मरमर छात्र छात्रीসকল আজি হল তোমালোকৰ 3 মে আৰু এতিয়ালৈকে কোনো ধৰণৰ নোটিস নাই তোমালোকৰ হাইস্কুল হাই সেকেন্ডাৰী एग्जाम হ'ব নে নহয় মাজতে এটা টুইট উলাইছিল হিমন্ত বিশ্ব শর্মা ছাৰৰ আৰু টুইটটো মতে কোৱা হৈছিল যে एग्जाम কেনসেল কিন্তু পিছত গম পোৱা গল সেই টুইটটো আছিল ফেক কিন্তু আজি এটা ডাঙৰ খবৰ উলাইছে ৰিয়েলি ডাঙৰ খবৰ তোমালোকে চাব লগা শুনিব লগা আৰু মনত ৰাখিব লগা সোৱা আজি তোমালোকৰ এটা নিউজ ওলাইছে নিউজটো দিছে কোনে মিনিস্ট্ৰি অফ এডুকেশন ডিপাৰ্টমেন্টে মিনিস্ট্ৰি অফ এডুকেশন ডিপাৰ্টমেন্ট সেন্ট্ৰাল গভৰ্নমেন্টৰ যত কোতে ৰাজ্যবোৰৰ এডুকেশন ডিপাৰ্টমেন্টবোৰক যেটো ডিপাৰ্টমেন্টে চলায় হেইটো ডিপাৰ্টমেন্টে কৈছে কি ডিউ টু সেকেন্ড ওয়েভ অফ কোভিড-19ৰ দ্বিতীয় ওয়েভৰ কাৰণে মিনিস্ট্রি অফ এডুকেশন asked for postponement of all offline examinations scheduled in May the online examinations etc may however continue ইয়াৰ ভিতৰত কিছুমান বুজিব লগা অৰ্থ আছে সাবা এইটো কোৱা মানে এনেকৈ কোৱা হোৱা নাই ষ্টেট গৱৰ্ণমেণ্টক এনেকৈ কোৱা হোৱা নাই যে আপোনালোকে एग्जामবোৰ কেনসেল কৰি দিয়ক নো হেতু নাপাবিব হেনেকে কোৱা নাই ইয়াত কৈছে কি জিবৰ एग्जाम মে মাহত স্কেডিউল কৰা হৈছিল মানে জেনেকে আমাৰ অসমৰ एग्जाम মে মাহত পাতিম বুলি কোৱা আছিল এতিয়া সেই एग्जामবোৰক কেনসেল কৰিব কিন্তু কোৱা নাই হে एग्जामবোৰক পস্পন কৰিব কৈছে মানে এতিয়া মে মাহত কৰোনা বেছি হৈ আছে গতিকে মে মাহত পাতিব নালাগে মে মাহৰ পৰা আপুনি আগুৱাই লৈ যাওক লাগিলে জুনত পাতক বা জুলাইত পাতক এতিয়া ইয়াৰ ওপৰত ডিসিশনটো লব ষ্টেট গৱৰ্ণমেণ্টে সৰকাৰ আমাৰ যিখন ৰাজ্য সৰকাৰ হ'ব ৰাজ্য সৰকাৰৰ শিক্ষা বিভাগে চাব যে জুন বা জুলাইলৈ পৰীক্ষাটো পাতিব পৰা যাব নে নাযায় বা তাৰ ওপৰত তেওঁলোকে ডিসিশন লব যে মে মাহত কিবা কৈ পৰীক্ষাটো পাতিব পাৰি নেকি এতিয়া এই গুটি নিউজটোৰ পৰা যদি আমি এটা বস্তু লক্ষ্য কৰো মানে আমি হয়তো ক'ব পাৰো যে মে মাহত যেটো আমাৰ হ'ব লগা एग्जाम আছিল হেইটো হয়তো নহব পাৰে মে মাহৰ পৰা एग्जामটো গৈ আমাৰ জুন বা জুলাইত হ'ব পাৰে নতুবা সেই एग्जामটো কেনসেল হ'ব পাৰে নতুবা ইয়াত এটা ডাঙৰ কথা লিখিছে অনলাইন এক্সামিনেশনস এটসেট্ৰা মে হাউএভাৰ কন্টিনিউ কিবা উপায়েৰে সেই एग्जामক হয়তো অনলাইনো পাতিব পাৰে ইয়াৰো একো ঠিক নাই গতিকে তোমালোকে এইটো মেসেজৰ বা এইটো এডুকেশন ডিপাৰ্টমেন্টৰ কথাক লৈ পেলাই এনেকে নাভাবিবা যে एग्जाम একদম কেনসেল হৈ গল কালি পৰা পঢ়িব নালাগে তেনেকুৱা নহয় ষ্টেট গৱৰ্ণমেণ্টে আমাৰ ৰাজ্য চৰকাৰে যেটো নোটিস উলিয়াব বা ফাইনাল ডিসিশন ল'ব হেইটোলৈ ওয়েট কৰা তেতিয়ালৈকে তোমালোকে পঢ়ি থাকা হয় এই কথাখিনিৰ পৰা এটা কথা গম পোৱা গল যে মেট হয়তো एग्जाम পিছুৱাব পাৰে বা কেনসেল হ'ব পাৰে ভিডিওটো আছিল এইখিনিয়ে ভিডিও তো ভাল পালা যদি শেয়াৰ কৰা আৰু এনেকৈ ৰেগুলাৰ ইনফৰমেচন পাবৰ বাবে চেনেলটো সাবস্ক্ৰাইব কৰি থবা থ্যাংক ইউ